যি হ'ব মোৰ প্ৰেয়সী, তুমি অলপ ধুনীয়া হ'ব লাগিব হৃদয়ৰ পৰা। যদিও মই অন্ধকাৰৰ দৰে, যদিও নুসুধো তোমাক কিমান দীঘল হ'লে তোমাৰ চুলিত বাহ বান্ধিব পাৰে ৰাতিয়ে। কাৰ দৰে তোমাৰ চকু, কাৰ দৰে নাক, কাৰ দৰে হাঁহি, আৰু কাৰ দৰে তোমাৰ তোমাৰ আৰু তোমাৰ। তোমাৰ বয়স হ'ব লাগিব 17, 18, 19 ইত্যাদি। তুমি মোৰ বাবে আকাশ হ'ব লাগিব আৰু গান। তুমি মোৰ বাবে বোকা ফেটেকা চৰাই হ'ব লাগিব আৰু তৰা চাই আপোন পাহৰা। তুমি হাঁহিলে বতাহ বলাটোকে মই আশা কৰিম, আৰু ভোকাতুৰ ৰাতি তুমি মোৰ কবিতা পঢ়ি গুচাব লাগিব ভোক। তুমি কোনোদিনে কন্দাটো মই পচন্দ নকৰিম। তুমি দুখৰ বতাহতো হাউলি নপৰা গছ হ'ব লাগিব। তুমি মোৰ শ্ৰমিক দেউতাক ভাল পাব লাগিব কৃত্ৰিম। মোৰ দুখুনী আইক আই বুলি ভাবিব পাৰিব লাগিব। তুমি শ্ৰেণী সংগ্ৰামৰ কথা বুজাটো বাঞ্ছনীয়। মই তোমাৰ ওচৰত কান্দিলে তুমি লৰকাৰ কবিতা শুনাব লাগিব মোক। তুমি খেৰৰ প্ৰজাত শুই দালানৰ বাবে হাহাকাৰ কৰিলে মই দায়ী নহ'ম। তুমি মোৰ বাবে সহযোদ্ধা হ'ব লাগিব, আৰু তোমাৰ সকলো স্বাধীনতাকে মই জনাম চেলুত। মোৰ শেষ চৰ্ত, তুমি হিয়া খুলি হাঁহিব পাৰিব লাগিব, আৰু মানুহক ভাবিব লাগিব ঈশ্বৰ আছানে, আছানে ক'ৰবাত মই বিচৰা তুমিজনী।